বিচাৰিছো এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ অসমতে অসমীয়া গীত গাবলৈ গৈ এতিয়া বঞ্চিত হৈছে অসমৰ গায়ক অসমৰ কণ্ঠশিল্পীক চৰম অপমান কৰা হৈছে যেতিয়া মঞ্চত দুৰ্গা পূজাৰ আনন্দ উল্লাস চলি আছিল আৰু দশমীৰ দিনা বিজয়া দশমীৰ দিনটোত সংগীতানুষ্ঠান আছিল আৰু তেতিয়াই অসমৰ এগৰাকী উদীয়মান যুৱ কণ্ঠশিল্পীয়ে জনপ্ৰিয় গায়ক হাৰ্টথ্ৰব জুবিন গাৰ্গৰ এটি জনপ্ৰিয় গীত গাবলৈ লৈছিল আৰু তেতিয়াই এই অসমীয়া গীতটো গোৱাৰ বাবে একাংশই গৰজি উঠা দেখিবলৈ পোৱা যায় সুৰাপান কৰি একাংশ উদণ্ড যুৱকে জঁপিয়াই পৰে আৰু তাৰ পাছতেই অসমীয়া গীত এই অঞ্চলত নচলিব বুলি হুংকাৰ প্ৰদান কৰে আৰু কণ্ঠশিল্পীগৰাকীক ভাবুকি প্ৰদান কৰে ক'ত সংঘটিত হৈছে এই ঘটনা আমি সবিস্তাৰে খবৰটো লৈ অহাৰ চেষ্টা কৰিম এটা ডাঙৰ খবৰ অসমতে অসমীয়া গীত গোৱাত বঞ্চিত হ'ল গায়ক আৰু অসমীয়া ভাষাই ধ্ৰুপদী ভাষাৰ মৰ্যাদা লাভ কৰাৰ পিছতে এতিয়া চৰম অপমান কৰা হৈছে অসমীয়া ভাষাক এক প্ৰকাৰে অসমীয়া গীত গোৱাত বাধা দিয়া হৈছে চাহ বাগিচা এলেকাত অসমীয়া গীত গোৱাত বাধা আৰু শিল্পীগৰাকীক কৰা হৈছে চৰম অপমান আৰু দশমীৰ নিশা মঞ্চত অসমীয়া গীত গাই চৰম অপমানিত হৈছে এজন কণ্ঠশিল্পী এটা ডাঙৰ খবৰ এই মুহূৰ্তত জনাইছোঁ জুবিন গাৰ্গৰ জনপ্ৰিয় গীত গাবলৈ গৈ ভাবুকিৰ সন্মুখীন হ'ল কণ্ঠশিল্পী উদীয়মান যুৱ কণ্ঠশিল্পীক এতিয়া ভাবুকি প্ৰদান কৰা হৈছে বাগানীয়া অঞ্চলত অসমীয়া গীত নচলিব বুলি হুংকাৰ দিলে একাংশই আৰু টিংখাঙৰ সমীপৰ এখন চাহ বাগিচাত নিষিদ্ধ হ'ল এনেদৰে অসমীয়া ভাষা ঘটনাক লৈ উত্তপ্ত পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হয় আৰু পূজাৰ সময়তে একাংশ উদণ্ড সুৰাপায়ীৰ দ্বাৰা অপমানিত হ'ল এজন গায়ক আৰু উদীয়মান কণ্ঠশিল্পীগৰাকীক এনেদৰে চৰম অপমান কৰা পৰিলক্ষিত হয় এটা ডাঙৰ খবৰ আৰু দেওবাৰে টিংখাঙৰ উমাতাৰাৰ চাহ বাগিচাত সংঘটিত হৈছে এই ঘটনা আৰু অসমতে অসমীয়া গীত গোৱাত বঞ্চিত হ'ল গায়ক আমি কিছু দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ অসমীয়া ভাষাই যি সময়ত ধ্ৰুপদী ভাষাৰ মৰ্যাদা লাভ কৰিছে ঠিক সেই সময়তে অসমীয়া ভাষাক এনেদৰে চৰম অপমান এগৰাকী যুৱ কণ্ঠশিল্পীক অপমান কৰা হৈছে অসমীয়া গীত জনপ্ৰিয় গীত গোৱাৰ পিছতে তেখেতক বাধা দিয়া হৈছে একাংশ লোকে উদণ্ড যুৱকে বাধা প্ৰদান কৰিছে যে তেখেতে কৈছে আমাৰ এই বাগানীয়া অঞ্চলত কেৱল বাগানীয়া গীতহে চলিব বা অন্যান্য ভাষাৰ গীতহে চলিব অসমীয়া ভাষাৰ গীত ইয়াত নচলিব বুলি এনেদৰে হুংকাৰ দিছে ভাবুকি দিছে কণ্ঠশিল্পীগৰাকীক আৰু সমগ্ৰ ঘটনাক লৈ চাঞ্চল্যৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে উইথ এম্বিয়েন্স আমি এই দৃশ্যাংশটো দেখুৱাম আৰু সমান্তৰালভাৱে কণ্ঠশিল্পীগৰাকীয়ে বা অন্যান্য লোকে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে সমগ্ৰ ঘটনাক লৈ কি কি কৈছে সেই মন্তব্য শুনাম প্ৰথমে এই দৃশ্যাংশটো উইথ এম্বিয়েন্স আমি দেখাই লোৱাৰ চেষ্টা কৰিম আৰু আমি এই দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ আৰু এই দশমীৰ দিনটোত যি সংগীতানুষ্ঠান আছিল তাতেই এই অথন্তৰ সৃষ্টি হোৱা পৰিলক্ষিত হয় আৰু সমগ্ৰ ঘটনাক লৈ এতিয়া চাঞ্চল্যৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে ৰাজ্যজুৰি বিভিন্ন প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে পুনৰবাৰ লৈ কৰিছোঁ অসমতে অসমীয়া গীত গাবলৈ গৈ এতিয়া বঞ্চিত হৈছে এগৰাকী গায়ক জুবিন গাৰ্গৰ জনপ্ৰিয় গীত গাবলৈ গৈ ভাবুকিৰ সন্মুখীন হৈছে উদীয়মান যুৱ কণ্ঠশিল্পী কণ্ঠশিল্পীগৰাকীক বাধা প্ৰদান কৰা হৈছে যে তেখেতে অসমীয়া ভাষাত গীত গাব নোৱাৰিব
অসমীয়া গীত গাবলৈ দিয়া নহব বুলি এনেদৰে হুংকাৰ প্ৰদান কৰিছে ভাবুকি দিছে কণ্ঠশিল্পী গৰাকী দেওবাৰে টিংখাঙৰ উমাৰতাৰা চাহ বাগিচাত আছিল সাংস্কৃতিক সন্ধিয়া আৰু তেতিয়াই ঘটিল এই অঘটন আৰু অসমতেই এনেদৰে অসমীয়া গীত গোৱাত বঞ্চিত হৈছে গায়ক আৰু বাধা প্ৰদান কৰিছে একাংশ বাগানীয়া লোকে হুৰাৰ ডাকিত মাতাল হৈ আছিল উদণ্ড যুৱক বা একাংশ লোক আৰু এই সকল লোকে কণ্ঠশিল্পী গৰাকীক মঞ্চৰ পৰা নামি আহিবৰ বাবে হুংকাৰ দিছে যদি অসমীয়া গীত গাওঁ তেনেহ'লে তই মঞ্চৰ পৰা নামি আহ বুলি এনেদৰে হুংকাৰ দিছে বাগানীয়া অঞ্চলত কেৱল মাত্ৰ বাগানীয়া ভাষাত চলিব অন্যান্য ভাষাতহে চলিব কিন্তু অসমীয়া ভাষাত গীত গাব নোৱাৰিব বুলি হুংকাৰ প্ৰদান কৰা পৰিলক্ষিত হয় জুবিন গাৰ্গৰ জনপ্ৰিয় গীত গাবলৈ লৈছিল কণ্ঠশিল্পী গৰাকী আৰু সেই গীত গাবলৈ লোৱাতে বাধা আৰোপ কৰিছে অসমীয়া গীত এক প্ৰকাৰে অসমীয়া গীত গাবলৈ বাধা দিছে এতিয়া বাগানীয়া লোকে অসমীয়া আৰু বাগানীয়া অঞ্চলত অসমীয়া ভাষাৰ গীত নচলিব বুলি হুংকাৰ প্ৰদান কৰিছে এটা ডাঙৰ খবৰ আমি দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ উত্তপ্ত পৰিৱেশে বিৰাজ কৰিছে অসমতে অসমীয়া গীত গোৱাৰ পৰা বঞ্চিত হৈছে গায়ক আৰু জুবিন গাৰ্গৰ জনপ্ৰিয় গীত গাবলৈ গৈ এতিয়া ভাবুকিৰ সন্মুখীন হৈছে কণ্ঠশিল্পী আৰু ঘটনাক লৈ টিংখাঙত চাঞ্চল্যৰ সৃষ্টি হৈছে দেওবাৰে টিংখাঙৰ উমাৰতাৰা চাহ বাগিচাত আছিল সাংস্কৃতিক সন্ধিয়া আৰু অসমতেই এই যি ঘটনা এই কণ্ঠশিল্পীগৰাকীয়ে যি গীত গাবলৈ গৈছিল আৰু তেতিয়াই চাঞ্চল্যৰ সৃষ্টি হয় আমি দৃশ্যাংশ দেখুৱাইছোঁ মন্তব্য আছে কণ্ঠশিল্পীগৰাকীয়ে এই সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে সমগ্ৰ ঘটনা সন্দৰ্ভত কণ্ঠশিল্পীগৰাকীয়ে কি কৈছে বা অন্যান্য লোকে কি কি প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আমি সেই মন্তব্য আগবঢ়াইছোঁ হয় মই যোৱাকালি যিটো অনুষ্ঠান আচলতে মোৰ আছিলে উমাতাৰা চাহ বাগিচা তাত মানে শাৰদীয় দুৰ্গা পূজা উপলক্ষে এটি মানে অনুষ্ঠান আয়োজিত কৰিছিলে তেখেতসকলে আৰু মোক সেই অনুষ্ঠানটিলৈ মোক আমন্ত্ৰণ জনাইছিলে তালৈ আৰু তাত এটি খুব ধুনীয়া অনুষ্ঠান আচলতে হৈ আছিলে অনুষ্ঠানটোৰ মাজতে অলপ অপ্ৰীতিকৰ সৃষ্টি দেখিবলৈ পালোঁ খুব সুন্দৰকৈ মই গীত পৰিৱেশন কৰি আছিলোঁ সকলোবিলাক গীতেই মই পাঁচ ছয়টিমান গীত গালোঁ যিহেতু পূজা বতৰ পূজা গীত দুটি গালোঁ তাৰপিছত আদিবাসী গীত গালোঁ ঝুমুৰ ঝুমুৰ গোৱা পিছত মোৰ মানে অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী সাৰ্থক জুবিন দাৰ এটি গীত খুবেই জনপ্ৰিয় মাজুলী গীতটো মই হঠাৎ পৰিৱেশন কৰিছিলোঁ আৰু তেখেতসকলক মই অৱগত কৰি লৈছিলোঁ অৰ্থাৎ জনাই লৈছিলোঁ জনাই লোৱাৰ পিছতে মানে গীতটো মই পৰিৱেশন কৰি থাকোঁতেই তলৰ পৰা মানে মোক মঞ্চৰ তলৰ পৰা ৰখাই পিনে মাজতে অপ্ৰীতিকৰ সৃষ্টি কৰিছে যে ইয়াত মানে অসমীয়া নহ'বই নচলিবই মানে অসমীয়া আমাৰ অসমীয়া জাতিটোক তেখেতসকলে মানে অৱমাননা কৰাৰ দৰে কৰিছে টিংখাঙৰ সীমামূৰীয়া অঞ্চলৰ উমাতাৰা চাহ বাগিচাত শাৰদীয় দুৰ্গোৎসৱৰ লগত সংগতি ৰাখি যি সাংস্কৃতিক সন্ধিয়াৰ উদযাপন কৰিছিল সেই সাংস্কৃতিক সন্ধিয়াত অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী বলিন ৰহণে তেখেতৰ সংগীতানুষ্ঠান পৰিৱেশন কৰি থকাৰ সময়ত কিছু উদণ্ড মাতাল যুৱকে অসমীয়া গীত পৰিৱেশন কৰি থকাৰ অৱস্থাত অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গৰ এটি গীত পৰিৱেশন কৰি আছিলে সেই সময়তে কিছু প্ৰায় সংখ্যক লোকে মাতাল হৈ উদণ্ড এচাম যুৱকে অসমীয়া বিৰোধী অসমীয়া গান বিৰোধী অসমীয়া গীত পৰিৱেশন কৰাত বাধাৰ সৃষ্টি কৰিছিলে অতি দুৰ্ভাগ্যজনক কথা অসমীয়া ভাষাৰ ওপৰত এনেকুৱা ধৰণৰ আজিৰ তাৰিখত এনেকুৱা ধৰণৰ এটা পৰিস্থিতি আহি পৰিছে আমি অতি দুখেৰে জনাইছোঁ যে এনেকুৱা ধৰণৰ ঘটনা আৰু পুনৰাবৃত্তি নহয় আৰু যিসকলে মাতাল হৈ আইৰ মুখৰ আমাৰ আইৰ ভাষা মাতৃভাষাৰ ওপৰত এনেকুৱা ধৰণৰ ব্যৱহাৰ কৰিছে টিংখাং আঞ্চলিক ছাত্ৰ সন্থাৰ পৰিয়ালে এনেকুৱা ধৰণৰ এটা সৃষ্টি অসমীয়া ভাষাৰ ওপৰত এনেকুৱা ধৰণৰ উদন্ত এনেকুৱা মতলীয়া মাতাল হৈ অসমীয়া ভাষাৰ ওপৰত কৰা এনেকুৱা ধৰণৰ মন্তব্যৰ ওপৰত আমি তীব্ৰ ভাষাৰে গৰিহণা যোগাইছোঁ আৰু যিসকলে এনেকুৱা ধৰণৰ মন্তব্য আগবঢ়াইছিলে তেওঁলোকৰ ওপৰত আমি কঠোৰ পৰা কঠোৰতম ব্যৱস্থা গ্ৰহণ কৰিবলৈ আমি অনুৰোধ জনাইছোঁ দুখ আৰু পৰিতাপৰ বিষয় ডিব্ৰুগড় জিলাৰ অন্তৰ্গত উমাতাৰা চাহ বাগিচাত সৌদিনা দুৰ্গ উৎসৱ উপলক্ষে সাংস্কৃতিক সন্ধিয়া অনুষ্ঠান অনুষ্ঠিত হৈ আছিল আৰু উক্ত অনুষ্ঠানতেই কেইজনমান উদণ্ড ব্যক্তিয়ে শিল্পীগৰাকীয়ে গীত পৰিৱেশন কৰাৰ অসমীয়া গীত পৰিৱেশন কৰাৰ বাবে তেওঁলোকে যি অপদস্থ কৰিলে অপমান কৰিলে অসমীয়া ভাষাক অপমান কৰাৰ লগে শিল্পীগৰাকীৰ প্ৰতি যি অপমানসূচক বাক্য প্ৰয়োগ কৰিলে তাৰ বাবে আমি সদৌত আই আহোম ছাত্ৰ সন্থা ডিব্ৰুগড় জিলা সমিতিয়ে দুখ অনুভৱ কৰিছোঁ আৰু আমি যি সময়ত আমি ছয় জনগোষ্ঠীয়ে অসমীয়া জাতিক অনাদি অনন্ত কালৰ কাৰণে জীয়াই ৰাখিবৰ কাৰণে যি সময়ত অসমীয়া ভাষা আন্দোলনৰ জৰিয়তে অসমীয়া ভাষাটোক ভাষা আন্দোলনৰ জৰিয়তে অসমীয়া ভাষাটোক অসমীয়া অসমত অনাদি অনন্ত কালৰ কাৰণে জীয়াই ৰাখিবৰ কাৰণে আন্দোলন কৰি শ্বহীদ হৈ গ'ল তেনেধৰণৰ পৰিৱেশ পৰিস্থিতিত এই অসমতে অসম মুলুকতে অসমীয়া জনগণৰ
অসমীয়া ভূমিপুত্ৰই নিজৰ ভাষাটোক নিজৰ আইৰ ভাষাটোক পৰিৱেশন কৰিব নোৱাৰা কব নোৱাৰা যি পৰিৱেশৰ ভাবুকি আহিছে ইয়াৰ সঁচাকৈ দুখ আৰু পৰিতাপৰ বিষয়। আমি গৰিহণা দিছোঁ, ধিক্কাৰ জনাইছোঁ। Thank you.